নমস্কার আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ গতে প্ৰিয় দৰ্শক এটি বাণী শুনাবলৈ লৈছো সফলতাৰ পিছে পিছে দৌৰি নুফুৰিবা যদি তুমি সঁচাকৈ সফল হ'ব বিচাৰিছা তেন্তে খন্তেক জিৰো দি লোৱা আৰু ভাবা তুমি কি কৰি ভাল পোৱা আৰু কিহত বিশ্বাস কৰা দেখিবা এইবেদি সফলতাই তোমাক খেদি ফুৰিছে প্ৰিয় দৰ্শক আজি ইংৰাজী 2023 চনৰ 23 ফেব্ৰুৱাৰী অসমীয়া লেখেৰে 1944 চনৰ ফাগুন মাহৰ 10 তাৰিখ বৃহস্পতিবাৰ আজি ব্ৰুনেইৰ ৰাষ্ট্ৰীয় দিৱস 1417 চনৰ আজিৰ দিনটোতে পোপল দ্বিতীয়ৰ জন্ম হয় 1443 চনৰ আজিৰ দিনটোতে হাংগেৰীৰ ৰজা মেথিয়াছ কাৰ্ভিনাছৰ জন্ম হয় 1633 চনৰ আজিৰ দিনটোতে ইংৰাজ সৈনিক আৰু ৰাজনীতিবিদ চেমুৱেল পেপিছৰ জন্ম হয় 1768ত হায়দৰাবাদৰ নিজামৰ সৈতে এক চুক্তি তৈয়াৰ কৰি ব্ৰিটিছে কৰ্ণেল স্মিথৰ ওপৰত আধিপত্য বিস্তাৰ কৰে 1778ত আমেৰিকান স্বাধীনতা যুদ্ধত বেৰন ফন ষ্টিউবেন পেঞ্চিলভেনিয়াৰ ভেলিফৰ্জত উপস্থিত হয় আৰু মহাদেশীয় সেনাক প্ৰশিক্ষণ দিয়াত সহায় কৰিবলৈ লয় 1799ত ফৰাচী সেনা কমাণ্ডাৰ নেপোলিয়ন বোনাপাৰ্টে ইজিপ্ত দখল কৰাৰ পিছত শ্বাম আক্ৰমণ কৰে 1821 চনৰ আজিৰ দিনটোতেই ইংৰাজ কবি জন কিটছৰ মৃত্যু হয় 1831ত সাপ্তাহিক সমাচাৰ সুধাকৰ প্ৰকাশিত হয় 1840 চনৰ আজিৰ দিনটোতেই মহাভাৰতৰ বঙালী লেখক বঙালী অনুবাদক কলি প্ৰাসন্না সিঙৰ জন্ম হয় 1848 চনৰ আজিৰ দিনটোতেই আমেৰিকা যুক্তৰাষ্ট্ৰৰ ষষ্ঠ ৰাষ্ট্ৰপতি জন কুইনচি এডামছৰ মৃত্যু হয় 1854ত অৰেঞ্জ ফ্ৰী ষ্টেটৰ স্বাধীনতা আনুষ্ঠানিকভাৱে ঘোষণা কৰা হয় 1871ত লণ্ডনত ইউৰোপীয় চৰকাৰৰ প্ৰতিনিধিসকলৰ এখন সন্মিলন অনুষ্ঠিত হয় 1883ত বিশিষ্ট ৰসায়নবিদ চাৰ্লছ মাৰ্টিন হলে মূল্যৱান এলুমিনিয়াম উৎপাদনৰ সূত্ৰ আৱিষ্কাৰ কৰে 1887ত ফ্ৰেন্স ৰিভিয়েৰাত হোৱা ভূমিকম্পত প্ৰায় 2000 লোকৰ মৃত্যু হয় 1889 চনৰ আজিৰ দিনটোতেই আমেৰিকান পৰিচালক ভিক্টৰ ফ্লেমিঙৰ জন্ম হয় 1898ত এমিল জুলাকক এখন মুকলি চিঠি লিখাৰ বাবে ফ্ৰান্সত বন্দী কৰা হয় 1904 চনৰ আজিৰ দিনটোতেই এজন ভাৰতীয় হোমিঅ'পেথিক চিকিৎসক সমাজ সংস্কাৰক আৰু ইণ্ডিয়ান এছ'চিয়েচন অৱ টেম্পুলেশ্যন অৱ ছায়েন্সৰ প্ৰতিষ্ঠাপক মহেন্দ্ৰলাল চৰকাৰৰ মৃত্যু হয় 1917ত ফেব্ৰুৱাৰীত বিদ্ৰোহ ৰাছিয়াৰ পিটাৰ্ছবাৰ্গত প্ৰথম আন্দোলনৰ পৰা আৰম্ভ হয় 1918ত ছোভিয়েট ৰেড আৰ্মি প্ৰতিষ্ঠা কৰা হয় 1919 চনত বেনিটো মুছলিনিয়ে ইটালীত এটা ফেচিষ্ট দল সংগঠন কৰে 1969 চনৰ আজিৰ দিনটোতেই বলিউড অভিনেত্ৰী মধুবালাৰ মৃত্যু হয় 1991ত উপসাগৰীয় যুদ্ধত স্থলসেনাই ছৌদি আৰৱৰ সীমা অতিক্ৰম কৰি ইৰাকলৈ যায় আৰু যাৰ ফলত যুদ্ধৰ স্থল পৰ্যায় আৰম্ভ কৰে 1997 চনত স্কটলেণ্ডৰ এডেনবাৰ্গৰ ৰুৰ চেলুন ইনষ্টিটিউটৰ গৱেষকসকলে প্ৰথমে সম্পূৰ্ণ ক্লোন কৰা ভেড়া ডলীৰ জন্মৰ কথা প্ৰকাশ কৰে 1999 চনৰ আজিৰ দিনটোতেই কুৰ্দি বিদ্ৰোহী নেতা আব্দুল্লাহ ওজালানৰ বিৰুদ্ধে আংকাৰাত ৰাজদ্ৰোহৰ অভিযোগ আৰোপ কৰা হয় প্ৰিয় দৰ্শক এয়া আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ